হাই মই ৰশ্মি হাজৰিকা আকৌ আহি গ'লোঁ আজি মোৰ দিনটো তো ভালেই হওক কুশলে যাওক আপোনালোকৰ দিন ভালকৈ যাওক কুশলে যাওক এণ্ড মই আজি এটা বিশেষ কথা এটা ক'বলৈ খুজিছোঁ মোৰ হেটাৰ্ছবিলাকৰ কাৰণে মোৰ হেটাৰ্ছবিলাকে মোক বহুত মানে তল পেলাব খোজে নট অনলি মোক মই দেখি আছোঁ যে বহুতে যেতিয়া কিবা এটা কৰিব খোজে নিজৰ ভৰিৰ ওপৰত ষ্টেণ্ড লৈ কিবা এটা কৰিব খোজে কিন্তু সিহঁতক কৰিবলৈ শান্তিৰে নিদিয়ে চ' প্লিজ মই ৰিকুৱেষ্ট কৰিছোঁ মই যেনেকৈ কৰিব বিচাৰিছোঁ যি ধৰণে মই কৰি আছোঁ মোক শান্তিৰে কৰিবলৈ দিয়ক আৰু আনকো শান্তি দিয়ক অশান্তি সৃষ্টি নকৰিব আৰু এই যে বেক বাইটিং যে আপোনালোকে কৰি থাকে যে বেক বাইটিং কৰাতকৈ মুখৰ আগত ক'ব মুখৰ আগত তৰ্কাতৰ্কি কৰিব তেনেকৈ বেছি ভাল লাগে ন মোৰ কমেণ্ট ছেকশ্যন খালী হৈছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি ক'ব যি ক'ব আছে এই ভিডিঅ' বনাই পেলাই আনৰ কান্ধত বন্দুক ৰাখি এনেকৈ টাৰ্গেট কৰাটো সেইটো বস্তু মই বুজি নাপালোঁ আই এম অলৱেজ ৰেডি আৰু যিহেতু ৰাতিপুৱা মোৰ আৰম্ভণি হৈছে আই ডোণ্ট ৱান্ট টু মাই মাইণ্ড টু গেট আপছেট আৰু মই আপছেট হোৱাও নাই আৰু এনেকুৱা মানুহৰ কাৰণে মই আপছেট কেতিয়াও নহওঁ যি মানুহৰ মোৰ লাইফত একো ভেলুৱেই নকৰে চ' মই কিবা এটা কৰিব খুজিছোঁ মোৰ হাজবেণ্ড ছাপৰ্ট আছে মোৰ বাচ্ছা ছাপৰ্ট আছে আপোনালোকেতো আছেই আপোনালোকৰ ছাপৰ্ট মৰম আশীৰ্বাদ সদায় আছে আৰু তাৰ বাবে মই তাৰ ভেৰি বেষ্ট ৰেছপন্স মই পাই আছোঁ চ' আপোনালোকক সদায় ভালকৈ থাকক কুশলে থাকক আৰু মোৰ কথাবিলাকক বেয়া নাপাব মই একচুৱেলি কিছুমান বস্তু দেখিলে মোৰ মূৰটো মানে একদম গৰম হৈ আছে বাট যিহেতু ৰাতিপুৱাটো মই দিনটো আজি যিটো শনিবাৰ হয় শনিবাৰ দিনটো আজি আমাৰ ঘৰত আমি আজি বনাম কি আজি আপোনালোকক একেবাৰে পাকঘৰত লগ পাম আৰু দেখুৱাম যে মই কি বনাব লৈছোঁ আজি ছেটাৰডে স্পেচিয়েল আৰু আপোনালোকক যিহেতু কৈছিলোঁ যে ভিডিঅ'টোত মেনশ্যন যোনে চাই থকা সকলৰ কথা স্পেচিয়েলি কৈছোঁ যে মই কৈছিলোঁ যে মই চাটনিবিলাকক যিটো বনাইছোঁ মই ষ্ট'ৰ কৰি ৰাখিছোঁ বাট ভিডিঅ'টোত দেখুওৱা নহ'ল বাট মই আপোনালোকক আজি দেখুৱাম যদিহে মনত পৰে দেই মই পাহৰি যাওঁ কামৰ মাজত বহুত মানে কি ভিডিঅ' বনাব লাগে এনেকৈ ভিডিঅ' ৰখাব লাগে কৰিব লাগে এইফালে ঘৰৰ বেলেগ কামো থাকে যিহেতু মই অকল নাথাকোঁ আৰু আজিতো শনিবাৰ আজিতো মানে হাফ ডে ল'ৰা ছোৱালীবিলাক হাফ ডেত আহি যায় চ' সেই মানে বহুত বস্তুবিলাক খেলি মেলি হৈ যায় শান্তিৰে কৰিব খোজোঁ বাট এনিৱেজ আই লাভ মাই কিডছ সিহঁতৰ চিঞৰিবষাৰে মোৰ দিনটো যায় আৰু সিহঁতি নাথাকিলে মোৰ ঘৰটো কামুৰি ধৰে কেতিয়াবা কওঁ মানে এনেকৈ কওঁ মানে আহি গ'ল আৰু মানে মোক ইৰিটেট কৰিবলৈ বাট আই লাভ দেম মই সিহঁতি নাথাকিলেও মোৰ ঘৰটো যেন বহুত ইনকমপ্লিট লাগে ঘৰ একেবাৰে চাইলেণ্ট হৈ থাকে এণ্ড সেইটো বস্তু মোৰ মনটো ভাল নালাগে চ' চবেই সকলো গোটেইবোৰ একেলগে থাকিলে ভাল লাগে বাট এনি টাইম থাকিবতো নোৱাৰে যিহেতু স্কুল যাবই লাগিব হাজবেণ্ডে জব যাবই লাগিব চ' অকল থকা মানুহ চলো লোনলি ফিল কৰি থাকোঁ বাট আজিকালি একো নাই আজিকালি আপোনালোকে আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকোঁ বস্তু বনাই থাকোঁ আৰু সেইবিলাক কৰি থাকোঁ তাৰো হেটাৰ্ছবিলাকৰ শান্তি নিদিয়ে হেটাৰ্ছবিলাকে এনেকৈ ডাউন পেলাব গৈ থাকে মোক ট্ৰাই কৰি আছে কিয় হাঁহি আছে সিহঁতৰ পৰা 1 টকা মই লোৱা নাই 1 টকা কাৰো পাওঁ মই খুজি মাগি একো কৰা নাই নিজৰ দমত নিজে কিবা এটা যিটো আছে উইথ মাই টেলেণ্ট মই কৰি আছোঁ এক্সপ্ল'ৰিং মাই অ'ন টেলেণ্ট খোৱাটো এটা নিজৰ ক্ৰিয়েটিভিটি ড্ৰেছ এটা পিন্ধি কি ড্ৰেছ এটাৰ যিটো হেক দিওঁ সেই ড্ৰেছটো মানুহৰ ফেশ্বন ডিজাইনাৰবিলাকেই হওক হোৱাটেভাৰ ঘৰত থকা কাপোৰে কাটি কুটি এটা ফেশ্বন ডিজাইনাৰ তাকে 1000 টকাত সিহঁতি কাপোৰ বিকে সিহঁতেওতো এটা ক্ৰিয়েটিভ মাইণ্ড ইউজ কৰে ন যেনেকৈ মই কিবা এটা কৰিব খুজি আছোঁ কাৰো পৰা 1 পইচা মই লোৱা নাই মই কাকো স্পনচাৰ কৰিব নোৱাৰা নাই বাট ষ্টিল প্লিজ ইয়াৰ শান্তি দিয়ক শান্তি লাগে মোক শান্তিৰে মোক কৰিব দিয়ক আৰু আনকো শান্তি দিয়ক আৰু নিজেও শান্তিত থাকক এনিৱেজ
ইগন'ৰ ইট, মই ইগন'ৰ কৰোঁ সেইবিলাক মানুহক। বাট ক'বলৈ মন গ'ল আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। বাট মই সদায় এনেকৈ চাৰ্মিং লেডি হৈ থাকিম আৰু আই এম মই হেটাৰ্ছবিলাকৰ মোৰ ভৰিৰ তলত ৰাখোঁ। চ' আই ডোণ্ট ইভেন গিভ এ ডেম টু মাই হেটাৰ্ছ। আৰু ভাল লাগে, হেটাৰ্ছ থাকিব লাগে মানুহৰ। হেটাৰ্ছ থাকিলে মানুহে জীৱনত বহুত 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 আগুৱাই যাব পাৰে। বিকজ হেটাৰ্ছ নাথাকিলে আপোনাক কোনো পুছ কৰা মানুহ নাথাকে। তো হেটাৰ্ছ সেই যিটো মনত জিদ আহে, যিটো খং আহে, যিটো চেলেঞ্জিং আহে, এণ্ড দেট ইজ দ্য স্পিৰিট and that makes you more stronger day by day. And thank you so much to all my haters that you are pushing me more ahead. And আজি কি বনাম আপোনালোকক পাকঘৰত লগ পাম আৰু তেতিয়ালৈকে আপোনালোকে ৱেইট কৰিবনে? আজি কি স্পেচিয়েল বনাম আজি আপোনালোকক দেখুৱাম আৰু তেতিয়ালৈকে আপোনালোকক পাকঘৰত লগ পাম। দাদা ফাইনেলি পাকঘৰত। চ' ঢেৰ প্ৰিপেৰেশ্যন আজি ছেটাৰডে স্পেচিয়েল, যিহেতু ছানডে চাগে নোৱাৰিম এইবাৰ ছানডে মোৰ ক'ৰবাত যাবলৈ আছে। সেইকাৰণে ছেটাৰডে যিহেতু চবৰে হাফ ডে, চ' হাফ ডে বুলি আজি মোক বহুত কিবা কিবি স্পেচিয়েল খাবলৈ মন গ'ল। এয়া দেখিছেনে, এয়া লাও, আলু, কেঁচা জলকীয়াটো দেখি আছে আৰু লগতে 4টা পিঁয়াজ। এয়া কিহৰ কাৰণে জানেনে? এয়া আজি বনাব লৈছোঁ মটন। চবৰে ফেভৰেট নহয় জানো? মোৰো হয় ফেভৰেট। আৰু এইফালে মটনৰ কাৰণে ৰেডি কৰি ৰাখিছোঁ। অকণমান তিয়াই ৰাখিলে মানে পিচিবলৈ ভাল হয়। তেজপাত 2 খিলা লৈছোঁ, শুকান জলকীয়া তিয়াই ৰাখিছোঁ, এইফালে জালুক আৰু একো দিয়া নাই দেই। তাৰপিছত এইফালে মই বনাম তিতাকেৰেলা এতিয়া অকল ৰঙা মছলা দি দিছোঁ। ইয়াতে মই চেপিম নেমু আৰু এইখিনি আপুনি তিতাকেৰেলাখিনি কেনেকৈ বনাব পাৰিব বিনা পিঁয়াজত। মই ইয়াতে নেমু চেপিম আৰু অকণমান কাশ্মীৰী মিৰ্চ, ইয়াতে অকণমান হালধি দিম আৰু নিমখ দি অকণমান সানি থৈ দিম। তাৰপিছত তেলত ফ্ৰাই কৰি দিম, বাছ ইমানে। লাষ্টত আপোনালোকে যদি বিচাৰে আপোনালোকে ইয়াৰ ওপৰত হৈ যোৱাৰ পিছত আপোনালোকে ইয়াৰ ওপৰত পিঁয়াজ কাটি দিব পাৰে। বিৰাট টেষ্টি হয়, আপোনালোকে এনেকৈ বনাই খাব দেই। এইফালে মই লৈছোঁ আদা নহৰু মাংসৰ কাৰণে তিয়াই ৰাখিছোঁ, তাত কোমলি থাকে। এইফালে মই বনাব লৈছোঁ পটলত মই দিছোঁ বেচন আৰু এইফালে কাশ্মীৰী মিৰ্চ আৰু নিমখ দি পেলাই বাছ ইমানেই। পটলখিনি এনেকৈ মই মেৰিনেট কৰি ৰাখিম। তাৰপাছত এইফালে মই ভাত পাতি আছোঁ আৰু একেবাৰে ডাইনিঙত আপোনালোকক লগ পাম। কিন্তু যেতিয়া মটনটো বনাম তাৰ প্ৰচেছটো আপোনালোকক দেখাম কি ধৰণে মই আজি কুকাৰৱালা মটন বনাব লৈছোঁ, মানে কুকাৰত প্ৰিপেয়াৰ কৰা মটন। যিহেতু চবেই নিজৰ চইচ, কেৰাহীটো বনাব পাৰে, কুকাৰটো বনাব পাৰে, কিন্তু মই আজি বনাম কুকাৰত। মোৰ ষ্টাইলত বনাবতো সকলোৱে জানে, কিন্তু এইটো মোৰ ষ্টাইল। যিহেতুতো নতুনকৈ নাম দিব পাৰে এইটো ৰশ্মি কিচেন বুলি। চ' ৰশ্মি ষ্টাইলত মোৰ ষ্টাইলত বনাম। চ' আপোনালোকক দেখুৱাম। এতিয়া দেখালোঁ বৰ্তমান কি আজি বনাব লৈছোঁ, কিন্তু মটনটো বনাব সময়ত তাৰ প্ৰচেছটো আপোনালোকক দেখুৱাম। টিল দেন ৰৈ থাকক, মই আপোনালোকক প্ৰিপেয়াৰ কৰোঁতে দেখাই আছোঁ। এইফালে ভাত হৈ যাওক, তাৰপিছত মটন বনাই আছোঁ। এইফালে মই এনেকৈ ৰেডি কৰি আছোঁ মছলাখিনি। এনেকৈ ৰেডি কৰিলে আপোনালোকৰ অলপ সুবিধা হ'ব। এইফালে মই বাতিতে দিলোঁ হালধি দিলোঁ, এইফালে নিমখ দিলোঁ, আৰু এয়া হয় মিট মছলা। তাৰপিছত এয়া হয় দেখিছে ন ধনিয়া। আপোনালোকক একদম ইজি কৰি দিছোঁ, এনেকৈ মছলাখিনি মিলাই ল'ব। তাৰপিছত এইফালে এইটো হয় কাশ্মীৰী মিৰ্চ। মই এনেকৈ জানেনে সৰু সৰু টেমাত ৰাখি বিৰাট ভাল পাওঁ। চ' অকণমান কাশ্মীৰী মিৰ্চটো অকণমান দিলে ৰংটোৰ কাৰণে দিব লাগে। এইটো জ্বলা নহয় দেই, এইটো জাষ্ট ফৰ কালাৰ হয়। এইফালে হয় আপোনাৰ জালুকৰ গুড়ি অকণমান দিলে মাংসৰ জানেনে এটা গোন্ধ এটা ওলায়, সেইটো বাবে জালুকটো পৰিমাণৰ বিৰাট দৰকাৰ। চ' এইফালে আপোনাৰ হৈ গ'ল জালুক, আৰু এইফালে এইটো হয় জিৰা দেই। এইফালে জিৰা দিছোঁ। এইখিনি এতিয়া মই পানী এটাত ৰখি থাকিবা দেই, পানী এটাত মই এনেকৈ গুলি ল'ম ৰ'ব। এইফালে এতিয়া এনেকৈ পানী অকণমান দি পেলাই মোৰ ল'ৰাই গান গাইছে দেই, বিৰাট এণ্টাৰটেইনিং হৈছে। চ' এইফালে আপোনাৰ
সি কিন্তু বিয়াত ভাল গান গায় মাজতে আপোনালোকক কৈ দিছোঁ ইণ্টাৰাপ্ট কৰিছোঁ সি বিয়াত ভাল গান গায় তাৰ ভোকেলটো বহুত ভাল ইউটিলাইজ নকৰে অ'কে ফাইন ভালেই হৈছে মোৰ কাৰণে ফ্ৰীতে এণ্টাৰটেইন হৈ গৈছে এয়া মই এনেকৈ মছলাখিনি গুলি ৰাখিছোঁ এনেকৈ এইদৰে গুলি ৰাখিলে মছলাখিনি ভালদৰে গুলি থাকিলে আপোনালোকৰ কাৰণে সুবিধা হ'ব মই যিটো বনাব লৈছোঁ আপোনালোকক আজি কুকাৰৱালা মটন বনাব লৈছোঁ সেইকাৰণে সেইবাবে এইবোৰ চব ৰেডি কৰি লৈছোঁ এয়া দেখিছেনে এইখিনি যে মই আপোনালোকক যে কৈছিলোঁ যে এইফালে মই নেমু চেপি থৈছোঁ আৰু হালধি নিমখ দি পেলাই আৰু অকণ কাশ্মীৰী মিৰ্চ দি পেলাই এইখিনি সানি থৈছোঁ দেই আৰু এইখিনি ইয়াতে বেচন কাশ্মীৰী মিৰ্চ অকণমান জিৰা আৰু হালধি নিমখ দি পেলাই এইখিনি সানি থৈছোঁ আৰু ইয়াতে এইখিনি মছলাখিনি ক'লোঁ নহয় ইয়াতে গুড়ি জালুক মছলা হালধি নিমখ কাশ্মীৰী মিৰ্চ ফৰ কালাৰ এইটো ঝালটো নহয় তাৰপিছত ইয়াতে জিৰা ধনিয়া আৰু মিট মছলা দি পেলাই এইখিনি এনেকৈ গুলি ৰাখিছোঁ আৰু ইয়াতে দিছোঁ আপোনাৰ আদা নহৰু পিঁয়াজ এটা দিছোঁ শুকান জলকীয়া দুটা দিছোঁ আৰু কেইটামান জালুক আৰু এই গৰম মছলাখিনি মই ইয়াত নিপিছোঁ মই তেলতে এইখিনি গোটা দিম আৰু প্ৰচেছটো আপোনালোকক যিহেতু দেখাইছোঁ অকণমান প্ৰব্লেম হ'ব পাৰে আৰু এই কেৰাহীখন যে পাতিছোঁ কি কাৰণে পাতিছোঁ আপোনালোকক মই জনাই আছোঁ এয়া অকণমান কেৰাহীখনতে কুকাৰতে অকণমান পানী অকণমান যিহেতু কুকাৰটো মানে অকণমান গৰম হৈ গৈছে সেইকাৰণে পানী অকণমান দিবলগীয়া হৈছে আৰু ইয়াৰ ওপৰতে মই এতিয়া এই ধুই থোৱা মাংসখিনি এনেকৈ দি দিম ইয়াতে লগতে তেজপাত কৈছে দেখিছেনে এইটো মোৰ প্ৰচেছ দেই এইটো মোৰ ষ্টাইলত বনাইছোঁ এয়া তাৰপিছত এইখিনি যাব এতিয়া পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি তাৰপিছত এইখিনি দুটামান ডালচেনি তিনিটামান ডালচেনি লৈছোঁ এয়া তাৰপিছত ইলাইচি এয়া ইলাইচি তাৰপিছত এইটো ডাঙৰ ইলাইচি এটা দিব লাগে তাৰপিছত লং এয়া লং তিনিটা লৈছোঁ এইটো আপোনালোকে এইখিনি বস্তু আপোনালোকে গৰম মছলা দোকানত একেলগে পাই যাব এয়া দিছোঁ আৰু বেছি নিদিওঁ আৰু এয়া দিলোঁ কি দিলোঁ দেখিছে নহয় তাৰপিছত এইখিনি যে মই যে আপোনাৰ পিচি থোৱা মছলাখিনি যে আছিলে যে আপোনাৰ মিলাই থোৱা এইখিনি এনেকৈ ঢালি দিম আৰু এইখিনিতো আপোনালোকক কৈছিলোঁ ইয়াত আছে আদা নহৰু শুকান জলকীয়া আৰু জালুক দি পেলাই এইখিনি আৰু এটা পিঁয়াজ দি পেলাই মই এইখিনি গ্ৰাইণ্ড কৰিছোঁ দেখিছে নহয় এনেকৈ বনাইছোঁ প্ৰচেছটো দেখাই গৈ আছোঁ দেই আপোনালোকক এইখিনি গৰম হৈছে হওক আৰু লগতে আৰু এটা বস্তু এটা দিম এয়া হৈছে টেঙা দৈ এয়া অকণমান দৈ দিম মই এইবোৰ টেমাটো খুলিব পৰা নাই দেই এয়া দিম টেঙা দৈ এয়া মই 3 চামুচ টেঙা দৈ দি দিলোঁ হৈ গ'ল অকণমান ইয়াতে আৰু কিন্তু দেখিছেনে কেনেকৈ উতলিছে সেইখিনি অকণমান নিমখ দি দিছোঁ নিমখ দিছিলোঁ আপোনাৰ মছলাখিনিতে হ'লেও মানে কম পৰিব পাৰে সেইকাৰণে নিমখ দিছোঁ শেষত এতিয়া এটা বস্তু দিয়া নাই যিহেতু আপোনালোকে এতিয়া এই যে এই তেল কেৰাহীখন যে ছাইডত গৰম কৰিছোঁ দেখিছিলেনে এইখিনি ঠাণ্ডা তেল নহয় এই তেলখিনি এতিয়া মই গৰমে গৰমে ইয়াত ঢালি দিছোঁ দেখিছেনে তেল কিন্তু ঠাণ্ডা দিয়া নাই দেখিছে না গৰমে গৰমে তেল মই ইয়াত দি দিছোঁ আৰু এতিয়া অকণমান এনেকৈ মিলাই লওঁ
এই মছলাখিনি ধুনীয়াকৈ মই এতিয়া মিলাই লওঁ মিলাই এতিয়া কুকাৰটো 4টামান চিটি লওঁ লৈ পেলাই তাৰপিছতে এই পিছত এইখিনি দি দিম আৰু কুকাৰটো মই খুলি দিলোঁ মই 5টামান চিটি মাৰালোঁ মাৰি পেলাই এতিয়া এইখিনি এনেকুৱা দেখিছেনে আৰু ইয়াতে এতিয়া মই এইখিনি এড কৰি দিম আৰু এইখিনি ভাজি যাম আৰু মছলাখিনি ধুনীয়াকৈ সোমাব দিম তাৰপিছত কুকাৰটোত আৰু এটা চিটি মৰাই পেলাই ফাইনেলি হৈ গ'ল আৰু একেবাৰে তাৰপিছত আপোনালোকক ডাইনিং টেবুলত লগ পাই আছোঁ তাৰপাছত দেখাই আছোঁ পানী দি পেলাই কুকাৰটো এতিয়া লক কৰিম দেখিছেনে পানী অকণমান দি দিলোঁ 2-3 কাপমান পানী দিছোঁ লগতে শেষত বন্ধ কৰাৰ আগত ফাইনেলি বন্ধ কৰাৰ আগত ইয়াতে মই দিছোঁ গৰম মছলা আৰু অকণমান কাশ্মীৰী মিৰ্চ দিছোঁ আৰু অকণমান মিট মছলা দি পেলাই অকণমান পানী দিয়াৰ পাছত যিহেতু নিমখ কমিব পাৰে দিওঁতে আপোনালোকে নিজে চাই ল'ব কিন্তু মই সদায় দিওঁ মানে শেষত পানী দিলে চ' মোৰ বনোৱা প্ৰচেছ দেই এইটো আপোনালোকৰ ষ্টাইলত বনাব চ' এতিয়া নিমখ দি পেলাই বহুতে কেঁচা তেল দি পেলাই ক্ল'জ কৰে কিন্তু মই যিহেতু কেঁচা তেলৰ ব্যৱহাৰ নকৰোঁ দেখিছে তেলটো কেনেকৈ গৰম কৰি পেলাই মই ঢালিছোঁ সেইটো কিন্তু বিৰাট ৰিস্কি হয় ছুপাৰ ৰিস্কি হয় যিটো কৰিছোঁ আপোনালোকে অন হিটত নাথাকি মানে কুকাৰটো তলত থৈও তেনেকৈ তেলখিনি ঢালি দিব দেই কিন্তু মই যিহেতু আজি তেনেকৈ নাই কৰা বনাই থাকোঁ সেইকাৰণে যিহেতু এক্সপাৰ্ট হৈ গ'লোঁ চ' এতিয়া বন্ধ কৰাৰ আগত আপোনালোকক ক'লোঁ নহয় গৰম মছলা অকণমান কাশ্মীৰী মিৰ্চ আৰু অকণমান মিট মছলা আৰু নিমখ দি পেলাই মই এতিয়া আৰু তাত ফাইনেলি বন্ধ কৰিছোঁ কৰি 2টা চিটিত কৰি নমাই দিম হৈ গ'ল মোৰ ফাইনেল আপোনাৰ মাটন বনোৱা এইফালে ভাজিলোঁ কেৰেলা চব্জি আৰু এইফালে পটল আৰু এইফালে মই এতিয়া নৰসিংহ ভাজিম ফাইনেলি মোৰ লাঞ্চ ৰেডি আজি ছেটাৰডে স্পেচিয়েল চাওক কি বনালোঁ এইফালে মাটন জাতিলাও দি পেলাই মাটন বনাইছোঁ জাতিলাও আলু দি পেলাই বনাইছোঁ প্ৰচেছটোতো আপোনালোকক দিছিলোঁ কেনেকৈ বনাইছোঁ এয়া বইল দালি এইফালে ভাতৰ ওপৰত লৈছোঁ নৰসিংহ বেচন দি আৰু নিমখ অকণমান দি পেলাই হালধি অকণমান দি জাষ্ট লাইট ফ্ৰাই কৰি দিছোঁ মই যে আপোনালোকক কৈছিলোঁ তেনেকৈও খাব পাৰি আৰু ফ্ৰাই কৰিও খাব পাৰি পেটৰ কাৰণে খুবেই ভাল এইফালে লৈছোঁ অকণমান ভিনেগাৰ আৰু অকণমান চচ আৰু অকণমান নিমখ দি পেলাই এইখিনি পিঁয়াজখিনি অকণমান খচি লৈছোঁ আৰু এনেকৈ এটা চাটনি বনাইছোঁ এইফালে লৈছোঁ পটল বেচন দি ফ্ৰাই কৰিছোঁ এইফালে লৈছোঁ তিতা কেৰেলা এইফালে লৈছোঁ নেমু আৰু এইফালে ভোট জলকীয়া আজি এয়া মই হয় ছেটাৰডে স্পেচিয়েল থালি মটন যিহেতু বনোৱা নাছিলোঁ চ' আজি মটন বনাইছোঁ যদি ভাল লাগিছে দেন প্লিজ ডু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আপোনালোকে অকল ভিডিঅ'টো চাই গৈ থাকিলে নহ'ব ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই গৈ থাকিব আৰু এনেদৰে আপোনালোকে ঘৰতো নিজেও ট্ৰাই কৰিব চাওক একদম মছলা কম দি পেলাই বনাইছোঁ আৰু প্ৰচেছটোতো আপোনালোকক দেখুৱালোঁ কেনেকৈ কি কৰিলোঁ চ' কেনেকুৱা লাগিছে কওকচোন ভাল লাগিছে নে দেন প্লিজ কমেণ্ট কৰিব নাপাহৰিব তলতে কমেণ্ট কৰিব দেখিলে ন আজি মোৰ ছেটাৰডে স্পেচিয়েল কি ৰান্ধিলোঁ আজি বনালোঁ মটন দালি পটল এইফালে কেৰেলা আৰু এইফালে মই বনালোঁ নৰসিংহ পাত বেচন দি সেই একেখিনি বেচন দি পেলাই মই ধুনীয়াকৈ লেটিয়াই পেলাই এনেকৈ জাষ্ট লাইট ফ্ৰাই কৰিছোঁ আৰু সেয়া পেটৰ কাৰণে খুবেই ভাল আৰু আপোনালোকক কৈছোঁ যিহেতু নিজৰ ঘৰত এনেকৈ ট্ৰাই কৰিব যিহেতু মই আপোনালোকক খোৱা এতিয়াতো আপোনালোকে নিজে বনালে ৰান্ধিবই লাগিব এতিয়া মোৰ বনোৱা খাবলৈ হ'লে মোৰ ঘৰলৈ আহিব লাগিব চ' এই ভিডিঅ'টো হেটাৰ্ছৰ কাৰণে নহয় হেটাৰ্ছে যিহেতু ভাল কাম কৰিলেও বেয়া পায় বেয়া কাম কৰিলেও বেয়া পায় চ' মই নিজৰ কাম নিজৰ কৰ্ম কৰি গৈ থাকিম এইফালে ওপৰৱালা আছে তেখেতে মোৰ নিজৰ তেখেতৰ চবৰে কৰ্মফল তেখেতে দি থাকিব চ' যেনেকৈ পাৰোঁ যিখিনি পাৰোঁ নিজৰ ফালৰ পৰা চেষ্টা কৰিছোঁ 100% দিবলৈ চেষ্টা কৰিছোঁ চ' মোক আপোনালোকক ইমপ্ৰেছ কৰিব পাৰিছোঁ আপোনালোকক ইমান মৰম আশীৰ্বাদ ইমান কম দিনত মই পাইছোঁ এণ্ড থেংক ইউ ছ' মাছ আৰু এনেদৰে আপোনালোকে মোক এনেকৈ প্লিজ মটিভেট কৰিব এণ্ড প্লিজ
আশীৰ্বাদ কৰি থাকিব মই যেন আৰু আগুৱাই যাব পাৰোঁ আৰু মোৰ ভিউৱাৰ্ছ যাতে বাঢ়ক আৰু ভিউৱাৰ্ছৰ জেগাত মোৰ যেন ছাবস্ক্ৰাইবাৰ বাঢ়ক আৰু সেয়া আপোনালোকৰ এপ্ৰুভেলত নহ'ব আপোনালোকৰ সঁচাকৈ প্ৰয়োজন আৰু আপোনালোকে জেনুইনলি যদি ভাল লাগিছে দেন প্লিজ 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 কিপ লাভিং মি কিপ মটিভেটিং মি এণ্ড কিপ অলৱেজ ব্লেছিং সেই বস্তুটো মোৰ লাইফত বহুত বেছি প্ৰয়োজন হৈছে আৰু মই ভাল ভাল কণ্টেণ্ট আপোনালোকক দি গৈ থাকিম শেষত কয় হাঁহি থাকিব হাঁহি থাকিলে মানুহ সদায় হেল্ডি এণ্ড দিনক দিনে গ্ল' কৰিব ইউ ডোণ্ট নিড টু ৱেৰ এনি মেকআপ একো ক্ৰীমৰ প্ৰয়োজন নাই নেচাৰেল গ্ল' আহে সঁচাকৈ হাঁহি থকা মানুহৰ লাইফত বহুত প্ৰয়োজন হাঁহি থাকিলে মানুহে আপোনাক সদায় তলত পেলাব খুজিব চকু পানী দিয়া মানুহ ঢেৰ আছে কিন্তু হাঁহিব আপুনি নিজেই আৰু নিজৰ কাৰণে লাগিব এই হেল্থৰ কাৰণে বহুতেই গুড থেৰাপি হয় চ' দেন আমি লওঁ জুতি আজি মোৰ ছেটাৰডে স্পেচিয়েলৰ জুতি লওঁ মোৰ ল'ৰা ছোৱালীয়ে খাই আছে মোৰ মানুহজনে খাই আছে আৰু ইয়াতকেনো বেছি সুখী কি আৰু মোতকৈ আমি 5 ষ্টাৰৰ হোটেলত গৈ খানা খোৱা মানুহ আমি নহয় আমি ঘৰতে হোম মেড খানা খুৱাওঁ আমি ফেমিলি টাইম কোৱালিটি টাইম স্পেণ্ড কৰোঁ সেইটো কাৰণে ফেমিলি টাইমৰ বহুত প্ৰয়োজন ৰেষ্টুৰেণ্ট কি খন্তেকীয়া বহিলোঁ খালোঁ লোকক ধনী কৰাৰ নিচিনা হয় চ' মই হেল্ডি যিহেতু মই আৰম্ভণিতে কৈছোঁ মই হেল্ডি লাইফটো হেল্ডি ৰিলেশ্যনশ্বিপ হেল্ডি লাইফ এইটোত মই বেছি বিলিভ কৰোঁ চ' মোৰ ল'ৰা ছোৱালীকো মই সেইটোৱে শিকাইছোঁ ঘৰত হোম মেড খানা খাবা মই বনাম মই কষ্ট কৰিম ল'ৰা ছোৱালীৰ কাৰণে মোৰ ভাল লাগে মোৰ ল'ৰা ছোৱালীয়ে যেতিয়া মোক ডিমাণ্ড কৰে যে এইটো খাম বুলি চ' দিছ ইজ অলছ' গুড ফৰ হেল্থ চ' আমি লওঁ যদি আপোনালোকেও ট্ৰাই কৰিব এণ্ড প্লিজ কমেণ্ট কৰিব নাপাহৰিব এণ্ড যদি ইয়াতে ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাই